নমস্কার সকলকে স্বাগতম জানাইছো মোর ইউটিউব চ্যানেলৰ অন্য এটি ভিডিওলৈ আশা কৰো সকলোৰে ভাল আজি মই আপোনালোকৰ কাৰণে লৈ আনিছো প্ৰটিন সালাদ খুবেই হেলদি আপোনালোকৰ স্বাস্থ্যৰ কাৰণে গতিকে মই আপোনালোকক ৰেচিপিটো দেখাম বনাই খাওক আৰু আপোনালোকৰ বাচ্চাবিলাককো খোৱাওক ল'ৰা ছোৱালীকো খোৱাওক যিটো আপোনালোকৰ ল'ৰা ছোৱালী হয়তো নাখাব পাৰে গতিকে অলপ টেষ্টিকৈ তাহাঁতক যদি ভালকৈ ধুনীয়াকৈ পৰিৱেশন কৰি দিয়ে তেতিয়াহ'লে নিশ্চয়কৈ খাব গতিকে আপোনালোকৰ ঘৰৰ ফেমিলিৰ লগতে আপোনালোকৰ বাচ্চা বা ল'ৰা ছোৱালীকো খোৱাওক চ' বোলক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰটিন চালাড বনাবৰ কাৰণে মই প্ৰথমতে লৈছোঁ গজালি ওলোৱা মুগ বিলাহী লৈছোঁ এটা গুটি গুচাই লৈছোঁ জলকীয়া নেমু আৰু পিঁয়াজ সোৱাদ অনুসাৰে ল'ব লগতে ল'ব ৱালনাট যিটো মই এক দুই পিচ লৈছোঁ ইয়াতে এয়া লৈছোঁ মই কাঠবাদাম বা আলমণ্ড দহ পিচমান বাৰ পিচমান ল'ব পাৰে প্ৰটিন চালাড বনাবৰ কাৰণে মই যিখিনি ইনগ্ৰিডিয়েণ্টছ লৈছিলোঁ সেইখিনি ফাইন চপ কৰিব লাগিব তাৰ কাৰণে মই অলপ অলপ সৰুকৈ কাটি দিম কাৰণ মই যিটো মিক্সাৰ লৈছোঁ তাত সৰুকৈ কাটিলে মিক্সাৰত ভালকৈ ফাইন চপ হ'ব চ' মই কাটি লওঁ তাৰ লগতে আপোনালোকক জনাওঁ যে প্ৰটিন চালাড বহুত মানে যথেষ্টখিনি ভিটামিনযুক্ত আৰু ইয়াত বহুত কেইটা নিউট্ৰিয়েণ্টছ আছে যেনে ধৰক আপোনাৰ বি ভিটামিনছ পটাছিয়াম মেগনেছিয়াম ফসফৰাছ ইত্যাদি এইবিধ চালাড প্ৰটিন বুষ্টাৰ বুলিও জনা যায় কোষৰ বৃদ্ধিত সহায় কৰে লগতে বোন ষ্ট্ৰং কৰে লগতে ইমিউনিটি বুষ্টাৰো বুলি জনা যায় এইবিধ চালাড হাই ফাইবাৰযুক্ত হয় আৰু ইয়াক খালে আপোনাৰ পেটটো ফুল হৈ যাব গতিকে আনহেলদি ক্ৰেভিংছ নহয় গতিকে ৱেইট লছ কৰাত যথেষ্টখিনি সহায় কৰে যিহেতু এইবিধ চালাডত আইৰণ যথেষ্ট পৰিমাণে পোৱা যায় গতিকে হিমগ্ল'বিন লেভেল সোনকালে বাঢ়ে আৰু এনিমিয়াৰ পৰা আপুনি বাচি থাকিব পাৰিব লগতে কলেষ্টৰেলো দূৰ হ'ব কলেষ্টৰেল লেভেলটো কমি যাব আৰু হাৰ্ট ডিজিজৰ পৰা আপুনি ৰক্ষা পাব পাৰিব গতিকে আপোনালোকে এনেকৈ চালাড বনাই খাওক যোনে টান পায় ডাইৰেক্ট স্প্ৰাউট মুগছটো খাব বা আপোনাৰ গজালি ওলোৱা মুগ খাবলৈ বেয়া পায় কিছুমানে গতিকে চালাড বনাই খালে কিন্তু আপোনালোকে খাব পাৰিব আৰু লগতে প্ৰেগনেণ্ট লেডিৰ কাৰণে যথেষ্টখিনি আৱশ্যকীয় এই বিধ চালাড কাৰণ হিমগ্ল'বিন যিহেতুকে লেভেলটো বঢ়াই দিয়ে হিমগ্ল'বিনৰ তেওঁলোকে খালে সেইখিনি সময়ত হিমগ্ল'বিনৰ লেভেলটো যিহেতুকে বাঢ়ি থাকিব লাগে গতিকে খোৱাটো অতি আৱশ্যকীয় ফাইন চপ হৈ গৈছে এতিয়া এখন ওলাই লৈ এইখন বহুত চোকা গতিকে হাতেদি কেতিয়াও এইবিলাক নুচুবোঁ এনেকৈয়ে চুই ইয়াতে চব ধুওঁতেও বহুত সাৱধান হ'ব লাগে গজালি ওলোৱা মুখখিনিৰ লগত এতিয়া মই চফ্ট ভেজিটেবলছখিনি দি দিলোঁ কাঠবাদামখিনি কেইঘণ্টামান তিয়াই থৈ পেলাই মই এনেকৈ চপ কৰি লৈছোঁ পিছত চপ কৰিছোঁ কাৰণ যথেষ্টখিনি টান হয় গতিকে সেইটো মিক্সাৰ গ্ৰাইণ্ডাৰ যিহেতুকে ইমান পাৱাৰফুল নহয় গতিকে মই এনেকৈয়ে চপ কৰি দি দিম আপোনালোকে প্ৰিফাৰ কৰিব পাৰে সেইটোও কিন্তু মই কৰা নাই এইটোৱেই দি দিলোঁ এই পাত্ৰটোত আটাইখিনি বস্তু মিহলাই লোৱাৰ পিছত সোৱাদ অনুসাৰে মই নিমখ মিঠাতেল আৰু নেমু টেঙা দি দিম ভালদৰে মিক্স কৰি দিব ধুনীয়াকৈ মিক্স কৰি দিব যাতে নিমখ মিঠাতেল নেমু আটাইখিনিতে ধুনীয়াকৈ লাগি যায় ক'ৰবাত বেছি বা ক'ৰবাত কম নহয় এইখিনি লক্ষ্য ৰাখি ধুনীয়াকৈ এনেকৈ মিক্স কৰি দিব আৰু এটা কথা ক'বলৈ মই পাহৰি গৈছোঁ আপোনালোকে যদি সৰু ল'ৰা ছোৱালীৰ কাৰণে বনাইছে তেতিয়াহ'লে জলকীয়া অপশ্যনেল যদি তেওঁলোকে জলকীয়া প্ৰিফাৰ কৰে তেতিয়াহ'লে আপোনালোকে দিব তো ভালদৰে এয়া মিক্স কৰি ল'লোঁ হৈ গ'ল এতিয়া আমাৰ প্ৰটিন চালাড ৰেডি খুবেই হেলদি আৰু খুবেই ধুনীয়া এটা ৰেচিপি ৰেডি হৈ গ'ল প্ৰটিন চালাড কেনেকুৱা হৈছে মই এবাৰ টেষ্ট কৰি চাওঁ খুব ধুনীয়া হৈছে আপোনালোকে গতিকে ট্ৰাই কৰিব ঘৰত বনাই খাব আনকো খুৱাব বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিল যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু কমেণ্ট এটা কৰি দিব নাপাহৰিব চ' থেংক ইউ ছ' মাছ ফৰ ৱাচিং বাই বাই